उत्तर बेकेली कोच राजवंशी सम्मिलन अधिवेशन सम्पन्न राज्य सरकारे कोच राजवंशी जनगोष्ठीक अनुसूचित जनजातिर मर्यादा प्रदान करी निर्वाचनी इस्ताहारर प्रतिश्रुति पालन करक। অসমৰ ভূমিপুত্ৰ জনগোষ্ঠী কোচ ৰাজবংশীসকলক ৰাজ্য চৰকাৰে অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদান কৰিবলৈ লোৱা প্ৰচেষ্টাক আন্তৰিকতাৰে শলাগ লৈছে সদৌ অসম কোচ ৰাজবংশী সম্মিলনীৰ অন্যতম জিলা সমিতি গুৱাহাটী জিলা কোচ ৰাজবংশী সম্মিলনীয়ে। আৰু এই ক্ষেত্ৰত ৰাজ্য চৰকাৰে নিৰ্বাচনী ইস্তাহাৰত ঘোষণা কৰা মতে অসমৰ কোচ ৰাজবংশীসকলক অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদান কৰি চৰকাৰী ন্যায্যতা প্ৰদান কৰিবলৈ আহ্বান জনাইছে সংগঠনটোৰ সম্পাদক দীপক কুমাৰ ৰয়ে। উল্লেখ্য যে আজি গুৱাহাটী জিলা কোচ ৰাজবংশী সম্মিলনীৰ অধীনৰ প্ৰাথমিক গোট উত্তৰ বেকেলী কোচ ৰাজবংশী সম্মিলনীৰ দ্বিবাৰ্ষিক অধিৱেশনখন অনুষ্ঠিত হয় ডেকাপাৰা গাঁৱত। বকু ৰাজচক্ৰৰ অন্তৰ্গত ডেকাপাৰা গাঁৱৰ সভাগৃহৰ প্ৰাংগণত সংগঠনটোৰ প্ৰাথমিক গোটৰ সভাপতি পূৰ্ণ দাসৰ পৌৰহিত্যত অনুষ্ঠিত হয় অধিৱেশনৰ সাধাৰণ সভা। সংগঠনটোৰ সম্পাদক কেশৱ দাসে আদৰা অনুষ্ঠানত উত্তৰ বেকেলী কোচ ৰাজবংশী সম্মিলনীৰ প্ৰাথমিক গোটৰ কাৰ্যকলাপ আৰু সাংগঠনিক দিশৰ ওপৰত আলোকপাত কৰে আৰু বিষয় বাছনি পৰ্বৰ জৰিয়তে অনাদি পাটোৱাৰী সভাপতি অনিল দাস আৰু গৌতম দাসক উপসভাপতিৰ লগতে অনন্ত পাটোৱাৰী সাধাৰণ সম্পাদক ধৰ্মকান্ত দাস আৰু কমলা দলৈসহ সম্পাদক হিচাপে মনোনীত কৰি গঠন কৰা হয় সংগঠনটোৰ পৰিচালনা সমিতিখন। আনহাতে একেখন সভাতে মিনু পাটোৱাৰী সভানেত্ৰী আৰু মঞ্জু দাসক সম্পাদিকা হিচাপে মনোনীত কৰি গঠন কৰা হয় উত্তৰ বেকেলী কোচ ৰাজবংশী মহিলা সন্মিলনীৰ পৰিচালনা সমিতিখন। সভাত কোচ ৰাজবংশী যুৱ ছাত্ৰ সন্মিলনীৰ কেন্দ্ৰীয় সমিতিৰ সাংগঠনিক সম্পাদক মিলন কুমাৰ দাস, জিলা সন্মিলনী সমিতিৰ সম্পাদক দীপক কুমাৰ ৰয়, সাংগঠনিক সম্পাদক সৰ্বেশ্বৰ দাস, গৌৰাংগ চৌধুৰী আৰু যুৱ ছাত্ৰ সন্মিলনীৰ জিলা সমিতিৰ সভাপতি বিষ্ণুৰাম দাস, জিলা কালচাৰেল ছ'চাইটিৰ সাধাৰণ সম্পাদক মিণ্টু পাটোৱাৰী আৰু কাৰ্যালয়ৰ সম্পাদক দেৱানন্দ দাস, মহিলা সন্মিলনীৰ সম্পাদিকা জয়া দাস আদিকে ধৰি বহুকেইজন কোচ ৰাজবংশী সম্প্ৰদায়ৰ নেতৃবৃন্দ উপস্থিত থাকে। সভাৰ মাজতে গুৱাহাটী জিলা কোচ ৰাজবংশী সন্মিলনীৰ অধিৱেশনৰ ওপৰত আলোকপাত কৰে আৰু সাম্প্ৰতিক সময়ত কোচ ৰাজবংশীসকলৰ জাতীয় অস্তিত্ব ৰক্ষাৰ্থে অনুসূচিত জনজাতিৰ মৰ্যাদা পোৱাটো অতিকৈ আৱশ্যকীয় বুলি মত পোষণ কৰে বক্তাসকলে। সভাত কোচ ৰাজবংশী জনগোষ্ঠীক ৰাজ্য চৰকাৰে মান্যতা প্ৰদান কৰি অনুসূচিত জনজাতিৰ মৰ্যাদা প্ৰদান কৰি চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি ৰাজপত্ৰিত নথিত অন্তৰ্ভুক্ত কৰিবলৈ আহ্বান জনায়। পৰা এনেকৈ আহিছে, আমি বৰ ধন্যবাদ জনাইছোঁ আমাৰ উত্তৰ বেকেলী গাঁও পঞ্চায়তৰ পৰা যে আমাৰ আজি যিখন নেকি কমিটি আছিল উত্তৰ বেকেলী কোচ ৰাজবংশীৰ, আমি দুখন কমিটি গঠন কৰিলোঁ পুৰুষ আৰু মহিলাৰ, আৰু আমাৰ সভাখনত আজি হয়তো যথেষ্ট মানুহ হৈছিল আৰু হ'লোহেঁতেন, কিন্তু বতৰো বেয়া। তাৰপিছত এইটো যাতে আমাক সংগঠন কৰে আমি যাতে নিৰাশ হ'ব নালাগে, প্লেনে যিটো পায় আমি নন প্লেনো এনেও পাব লাগে, তাত নিউ এছ টিও পাব লাগে, এইটো আমি চৰকাৰলৈ অনুৰোধ জনাইছোঁ যাতে আমি অন্ততঃ অতি সোনকালে আমি আমাৰ যি নেকি প্ৰাপ্য বস্তু এছ টি এইটো পাওঁ, তাৰ কাৰণে আমি চৰকাৰক অনুৰোধ জনাইছোঁ। ঐক্যবদ্ধ প্ৰচেষ্টাৰ বাবে আমি গুৱাহাটী সন্মিলনীয়ে অহা মাহত আমি জিলা অধিবেশন কৰাৰ এই প্ৰক্ৰিয়াত আমাৰ প্ৰাথমিক গোটসমূহ প্ৰক্ৰিয়া চলি আছে। আজি উত্তৰ বেকেলী কোচ ৰাজবংশী সন্মিলনীয়ে প্ৰাথমিক গোট গঠন কৰা হ'ল। আমি অসমৰ কোচ ৰাজবংশীসকলে জনজাতিকৰণৰ এই আন্দোলন ত্বৰান্বিত কৰাৰ কাৰণে গাঁৱে ভূঞে আমি সংগঠনৰ নেতৃত্ব বিচাৰি এই প্ৰাথমিক গোট গঠন কৰা হৈছে। অনাগত দিনত গোটেই অসমতে আমি কোচ ৰাজবংশী এই জাগৰণ সৃষ্টি কৰিম আৰু অনতিপলমে আমি চৰকাৰৰ পৰা আমি বকুৰ পৰা ৰাজীৱ বড়োৰ ৰিপৰ্ট দৈনিক টাইম।